ফ্ৰেণ্ডছ, গুড মৰ্ণিং। মই মৌচুমীয়ে আপোনালোক সকলোকে গুড মৰ্ণিং জনাইছোঁ। আৰু আজি ৰাতিপুৱাই ব্লগটো আৰম্ভ কৰিবলৈ লৈছোঁ। আমি হাউচৱাইফবিলাকে সদায় ৰাতি শোওঁতেই ভাবি লওঁ নেক্সট দিনাখনৰ পৰা কি কামটো কৰিম, মানে সকলোৱে সেইটো হয়। আৰু ময়ো কালি ৰাতিয়ে ভাবি থৈছোঁ এটা কাম কৰিম, যিটো কাম কোনো ভিডিঅ'তে আপোনালোকে দেখা নাই, মাছ বচা, বনোৱা, কৰা বা কাপোৰ ধোৱা, এইবিলাক এইবিলাক মোৰ ভিডিঅ'বিলাকত আপোনালোকে দেখিছে, কিন্তু এইটো কাম কৰা আপোনালোকে আজিলৈকে মোৰ ভিডিঅ'ত দেখা নাই। কাৰণ মই খুব কমাই কৰোঁ। আৰু সেই কামটো হৈছে কি, মই মানে আজি মকৰাডালখিনি মানে ৰুমৰ চাফা কৰিম। আৰু এইটো কৰিবলৈ বহুত টান হয়, কাৰণ মই মোৰ ডাষ্ট এলাৰ্জি আছে, আৰু সেইটো কাৰণে মকৰাজাল গুচালেই অকণমান যদি ধূলি লাগে তেতিয়াহ'লে তিনিদিনমানলৈকে মই বিচনাত পৰিবলগীয়া হয়। পূৰা হাঁচি হাঁচি আহি অৱস্থা বেয়া হৈ যায় এলাৰ্জি হৈ পেলাই। আৰু মিষ্টাক মই কৈ আছিলোঁ, কিন্তু মিষ্টাৰে মোক ঠগিলে, মোৰ কামটো কৰি নিদিলে। সেইকাৰণে উপায় নাইকিয়া, নিজে কৰিবই লৈছোঁ। আৰু কেনেকৈ মই আজি মকৰাজাল চাফা কৰিম যাতে মোৰ এলাৰ্জি প্ৰব্লেমটো নহয় তাকে দেখুৱাম। আৰু মানে কি, মানুহ মতা মানুহবিলাকে সদায়ে কয় তোমালোকৰনো মাইকী মানুহৰ ঘৰত কি কাম, কিনো কাম আছে, কি কামনো কৰা, হয়নে? কিন্তু ঘৰখনত থাকি থকাইহে গম পায় যে কিমান কাম ওলায়, সৰু সুৰাকৈ কিমান কাম ওলায়। কাম দেখোন শেষেই নহয়, ৰাতিপুৱা উঠাৰ পৰা শুবলৈ যোৱালৈকে কামেই চলি থাকে। গতিকে এতিয়া প্ৰথমতে মকৰাজালখিনি মই চাফা কৰি ল'ম। আৰু তাৰ কাৰণে মই প্ৰটেকশ্যনৰ কাৰণে কিবা এটা মুখ চুখ ঢাকি পেলাই পূৰা মানে হেৰি কৰি ল'ম, যাতে ধূলি নালাগে আৰু মোৰ যাতে ক্ষতি নহয়। আৰু আৰু আপোনালোকে দেখি পেলাই ভাবিছে কি, ইমান ৰাতিপুৱাইনো লিপষ্টিক কাজল লগালেনে? আচলতে গা ধুলে এইটো লিপষ্টিক অকণ লগোৱা বা কাজলটো সনা মোৰ অভ্যাস, সেইকাৰণে মই লিপষ্টিক কাজল লগাইছোঁ। বেয়া কমেণ্ট নকৰিব, চবৰে নেচাৰবিলাক বেলেগ বেলেগ হয়। গা ধোৱাৰ পিছত ক্ৰীমকণ সানি বা এইটো মানে মোৰ অভ্যাসেই আৰু, আগৰ পৰা অভ্যাস, সেইটো হেৰি কৰিব নোৱাৰোঁ। আৰু এতিয়ালৈকে মই গা ধুবলৈ থকা নাই, ৰাতিপুৱাই গা ধুলোঁ। আহক আগতে মকৰাজালখিনি চাফা কৰি লওঁ। আৰু আজি দিনটোত কি কি কৰোঁ সেইখিনি আপোনালোকক আজি ব্লগটোত দেখুৱাই থাকিম। এতিয়া মই যুদ্ধ কৰিবলৈ একদম ৰেডি, নাক চাক বন্ধ কৰি লৈছোঁ, কাৰণ অকণমান যদি ধূলি নাকাত লাগে তেতিয়া এলাৰ্জি হ'ব। আৰু এনেকৈ কৰি পেলাই মই মকৰাজালখিনি চাফা কৰি লওঁ। ঠিক আছে, আহক আগতে মই এতিয়া মকৰাজালখিনি চাফা কৰি লওঁ। এইবোৰ দেখিছে কিমান হৈছে, গোটেই ঘৰটোতে হৈছে, অলপ দিন কৰা হোৱা নাছিলে। ৰাম কৃষ্ণ প্ৰভু, গৰম উঠি গৈছেগৈ। মকৰাজাল চাফা কৰা হৈ গ'ল, এতিয়া ঘৰৰ যিখিনি বেলেগ কাম আছে সেইখিনি কৰিম। আহক এতিয়া মই কি কৰিম চাই লওক আপোনালোকে। এয়া আমাৰ বাবু ৰেডি হৈ গ'ল স্কুললৈ বুলি, এতিয়া স্কুল যাব আৰু পূৰা একদম ফিটিং আৰু ন। কি হ'ল, টোপনি ভগাই নাই নেকি? টোপনি যোৱাই নাই চকুৰ পৰা? এই বেগ মই ৰেডি কৰি দিলোঁ, এই বিচনা দেখিছে, বিচনা পাৰাই নাইকিয়া, এতিয়াহে পাৰিম বিচনাখন ধুনীয়াকৈ চাফা কৰি। ইহঁত স্কুল যোৱাৰ পিছতহে মই পাৰোঁ, আগতে বিচনাখন পাৰি লওঁ মই। আৰু এয়া মই ৰাতিপুৱাৰ ছেকেণ্ড কাপ চাহ খাবলৈ লৈছোঁ, লাল চাহ। আৰু এয়া ব্ৰিটেনিয়া বিস্কুট, মেৰী বিস্কুট। প্ৰথম কাপ খালি চাহ খালোঁ, আৰু এতিয়া বিস্কুটৰ সৈতে ছেকেণ্ড কাপ চাহ খাম। আহক আপোনালোকেও ৰাতিপুৱা চাহকাপ খাই লওক। আমাৰ গাখীৰ লওঁ যদিও মানে আমি লাল চাহেই খাওঁ, গাখীৰ চাহ নাখাওঁ। কেতিয়াবাহে একাপ খাওঁ আৰু, কিন্তু প্ৰায়ে মানে এনেকৈ লাল চাহ খাওঁ। এতিয়া মই ধুনীয়াকৈ ঠাইখিনি ঝাৰু মাৰি ল'ম। মোৰ ৰুমখিনি সাৰি ধুনীয়াকৈ হৈ গ'ল, এতিয়া মই এডাল দি পেলাই ধুনীয়াকৈ ৰুমখিনি মচি ল'ম। মই চাপৰি এনে এডাল দিয়ে মচোঁ ৰুমখিনি,
সহজ হয় তেতিয়া আৰু চাফাও হয় কিন্তু দেই গালি মচিলে এনেকৈ ঘৰৰ কামবিলাক কৰি থাকিলে সময় কেনেকৈ পাৰ হৈ যায় গমেই পোৱা নাযায় যিহেতু মই ঘৰৰ গোটেইখিনি কাম নিজেই কৰোঁ কোনো সহায় কৰিবলৈ পাৰ্ট টাইম কাম কৰা তেনেকুৱা মানুহ নাইকিয়া এতিয়া মই খাবলৈ লৈছোঁ ব্ৰেকফাষ্ট আৰু আজি ব্ৰেকফাষ্টত আছে দুখন শুকান ৰুটি তাৰপিছতে পিঁয়াজ লৈছোঁ আৰু মটৰৰ ঘুগুনি লৈছোঁ একেবাৰে মচলা নিদিয়াকৈ বনাইছোঁ অকল গোটা জিৰা পিঁয়াজ আৰু কেঁচা জলকীয়া দিছোঁ আৰু ইয়াতে ৰুটিখনতে মই অকণ ঘিউ লগাই লৈছোঁ গৰু ঘিউ এয়া একেবাৰে শুকানকৈ খাই মই ভাল নাপাওঁ সেইকাৰণে এনেকৈ ঘিউ লগাই লৈছোঁ আৰু এতিয়া মই ব্ৰেকফাষ্ট কৰিম আপোনালোকেও আহক মোৰ লগত ব্ৰেকফাষ্ট কৰক এয়া মোৰ দুপৰীয়া ভাতৰ সৈতে খাবলৈ ফ্ৰেঞ্চ বিন আৰু আলু ভাজিছোঁ হৈ গ'ল এতিয়া মই বাকীখিনি বনাম আপোনালোকে কোনে কোনে বাৰু ফ্ৰেঞ্চ বিন আলু ভাজি খাই ভাল পায় কমেণ্টত জনাব দেই মিষ্টাৰে মাছ আনিছে বজাৰৰ পৰা সেইকাৰণে মাছৰ আজি এখন বেলেগ কিবা এটা বনাই খাম তাৰ কাৰণে এয়া মই এয়া সৰিয়হ তিয়াই থৈছিলোঁ কেইটামান জিৰা গুড়ি দিছোঁ আৰু কেঁচা জলকীয়াকৈ দহটামান দিছোঁ বিলাহী এটা কাটি দিছোঁ আৰু নহৰু আদা দিছোঁ দি লৈ পেলাই এইটো মই মিক্সিত পিচি লওঁ তাৰপিছত কেনেকৈ বনাওঁ সেইটো আপোনালোকক দেখুৱাম মাছত মই নেমু দিম সেইকাৰণে গছৰে নেমু এটা চিঙি আনো চব নেমুবিলাক পকি পকি সৰি গৈছে এয়া আমাৰ ঘৰৰ পাকঘৰৰ লগতেই আছে নেমুৰ গছ দেখিছে পদ দিয়াৰ কাৰণে মাছকেইটা লৈছোঁ তিনিটা মাছ লৈছোঁ আৰু ইয়াতে মই নিমখ দিম নিমখ দিছোঁ হালধি দিছোঁ তাৰপিছতে অকণমান চেনি দিম কাৰণ সৰিয়হ দিছোঁ সৰিয়হ পিচি লৈছোঁ যে সৰিয়হৰ তিতা নাইকিয়া কৰিবলৈ চেনি অকণমান দিছোঁ এয়া সৰিয়হখিনি পিচি লৈছোঁ এয়া মই শুকানকৈ পিচিছোঁ দেখিছেনে আগতে তিয়াই থৈছিলোঁ কাৰণ মাছৰো অলপ মানে ৰস ওলায় সেইকাৰণে এইখিনি শুকানকৈ লৈছোঁ পেষ্টটো আৰু অকণমান নেমু দিম এয়া সৰিয়হখিনি দি দিছোঁ পিচাখিনি অকণমান মিঠাতেলো দি দিম কেঁচা মিঠাতেল দিছোঁ দুটা জলকীয়া ফালি দিছোঁ আৰু অকণমান নেমু চেপি দিছোঁ এইখিনি পূৰা সানি ল'ম মাছকেইটাৰ সৈতে এনেকৈ খাবলৈ বহুত টেষ্ট লাগে টিফিনতে দিম এনেকৈ অকণমান সৰু হৈছে টিফিনটো কিন্তু মানে উপায় নাই আমাৰ কুকাৰত যিহেতু দিম আমাৰ কুকাৰটোত ইমান ডাঙৰ টিফিন নোসোমায় ইয়াৰ সৰিয়হখিনি মই সৰহকৈ দিছোঁ এইখিনি খাবলৈ বহুত টেষ্টি হয় এয়া দেখিছেনে কেনেকৈ দিছোঁ গোন্ধটো বহুত ধুনীয়া ওলাইছে ঢাকনখন মাৰি দিম এয়া মই কুকাৰত বহাই দিছোঁ এনেকৈ এতিয়া ইয়াত ঢাকনখন লগাই দিম এয়া আমাৰ ভাপত দিয়া মাছ ৰেডি হৈ গ'ল এয়া দেখিছেনে মইতো অকণোৱে পানী দিয়া তথাপি অলপ পানী ওলাইছে ৰসৰ নিচিনা
আর এয়া মাছর টেঙা বানাইছিল এয়া ফ্রেঞ্চ বিন আলু ভাজি আজি আমি দুপুরিয়া এনেকেই খাম জলকিয়াটাও দি দিছো এয়া আপনাদেরও এনেকে খাব কেনেকুয়া পালে জানাব আর কমেন্টত লিখিব আহক এতিয়া দুপুরিয়া আমার লগত আপনাদেরও আহার গ্রহণ করক বাই।